Moodle Formatting Course Material Spoken Tutorial to loi swagatom. A tutorial tot ami hikim Moodle resources otirikto course material যোগ কৰিবলৈ default text editor formatting options. A tutorial to record কৰিবলৈ ব্যৱহাৰ কৰা হৈছে Ubuntu Linux OS 16.04 Apache MariaDB আৰু PHP পোৱা হৈছে Gem 5.6.30 দ্বাৰা Moodle 3.3 আৰু Firefox web browser আপুনি নিজৰ পছন্দৰ যিকোনো web browser ব্যৱহাৰ কৰিব পাৰে তথাপি ইন্টাৰনেট এক্সপ্লোৰাৰ অৱজ্ঞা কৰিব লাগিব যিহেতু ই কিছু ডিসপ্লে বিসংগতি ঘটায় এই টিউটোৰিয়ালে ধৰে যে আপোনাৰ সাইট এডমিনিষ্ট্ৰেটৰে এটা Moodle ওয়েবসাইট সেটআপ কৰিলে আৰু আপোনাক এজন শিক্ষক হিচাপে পঞ্জীয়ন কৰিছে এই টিউটোৰিয়ালৰ শিক্ষাৰ্থীৰ Moodleত এটা শিক্ষকৰ লগইন থাকিব লাগিব এডমিনিষ্ট্ৰেটৰে তেওঁলোকক অতি কমেও এটা কোৰ্সত নিয়োগ কৰিব লাগিব তেওঁলোকৰ সংগত কোৰ্সৰ বাবে কিছু কোৰ্স মেটেৰিয়েল আপলোড কৰিব লাগিব যদি নাই অনুগ্ৰহ কৰি এই ওয়েবসাইটত সংগত Moodle টিউটোৰিয়েল চাওক ব্ৰাউজাৰলৈ যাওক আৰু আপোনাৰ Moodle সাইটটো খোলক আপোনাৰ শিক্ষকৰ ইউজাৰ নেম আৰু পাছৱৰ্ড সবিশেষ ব্যৱহাৰ কৰি লগইন কৰক আমি এতিয়া শিক্ষকৰ ড্যাশবৰ্ডত আছো বাওঁফালে নেভিগেশ্যন মেনুত মাই কোৰ্সেছৰ ভিতৰত ক্যালকুলাস মন কৰক ক্যালকুলাস কোৰ্স ক্লিক কৰক আমি ইতিমধ্যে আগতে এনাউন্সমেন্টস আৰু কিছু কমন কোৰ্স সবিশেষ যোগ কৰিছিলো আমি এতিয়া কিছু অতিৰিক্ত কোৰ্স মেটেৰিয়েল যোগ কৰিম Moodleত সকলো কোৰ্স মেটেৰিয়েলক ৰিসোৰ্সেছ কোৱা হয় এইবোৰ হৈছে শিক্ষক এজনে শিক্ষাক সমৰ্থন কৰিবলৈ ব্যৱহাৰ কৰা মেটেৰিয়েল ৰিসোৰ্সেছ ইন্টাৰনেল যেনে লেকচাৰ নোটস কিতাপ বা এক্সটাৰ্নেল যেনে উইকিপিডিয়া লিংকস হ'ব পাৰে আহক আৰম্ভ কৰো পৃষ্ঠাটোৰ ওপৰত সোঁফালে গিয়াৰ আইকনত ক্লিক কৰক আৰু তেতিয়া টাৰ্ন এডিটিং অনত মনত ৰাখিব আপুনি কোৰ্সত কোনো পৰিৱৰ্তন কৰিবলৈ এডিটিং অন আৰম্ভ কৰিব লাগিব তলত বেসিক ক্যালকুলাস সেকশনৰ সোঁফালে Add an activity or resource linkত ক্লিক কৰক ৰিসোৰ্সসমূহৰ এখন তালিকাৰ সৈতে পপআপ এটা আহিছে তললৈ স্ক্ৰল কৰক আৰু তালিকাৰ পৰা পেজ বাছক আপুনি যিকোনো ৰিসোৰ্স নিৰ্বাচিত কৰোতে সোঁফালে ৰিসোৰ্সৰ বিষয়ে বিতংকৈ বিৱৰণ পঢ়ক পপআপ স্ক্ৰীনৰ তলত এড বুটামত ক্লিক কৰক নেম ফিল্ডত মই লিখিম লেকচাৰ 1 নোটস তেতিয়া ডেসক্ৰিপশন বক্সত লিখক Involutes and construction of involute of circle Display description on course page option to চাওক page content box চাবলৈ তলত scroll কৰক basic calculus-involutes.odt ফাইলৰ পৰা টেক্সট কপি আৰু পেষ্ট কৰক আমি ইমেজক এটা পাছৰ ষ্টেজত আপলোড কৰিম এই ফাইলটো টিউটোৰিয়েলৰ কোড ফাইলছ লিংকত উপলব্ধ আহক এতিয়া এই টেক্সট ফৰমেট কৰো এডিটৰৰ ওপৰত বাওঁফালে ডাউন এৰোত ক্লিক কৰক মেনু উইজেট প্ৰসাৰিত কৰিবলৈ মই দেখুওৱা ধৰণে হেডিংছ অধিক লক্ষণীয় কৰিম টেক্সট এডিটৰত থকা অপশনছ আন যিকোনো স্ট্যান্ডাৰ্ড টেক্সট এডিটৰৰ সৈতে একেই ইয়াত আমি অপশনছ দেখিছো যেনে bold italics unordered আৰু ordered list আমি লগতে টেক্সট এটা হাইপাৰলিংক আৰু আনলিংক কৰিবলৈ অপশনছ দেখিছো লগতে ইমেজ এটা যোগ কৰিবলৈ অপশন এটা আছে আহক আমি Figure 1 shows the involute of a circle টেক্সটৰ পাছত ইমেজ এটা যোগ কৰো এন্টাৰ টিপক ইমেজৰ বাবে স্পেচ বনাবলৈ তেতিয়া ইমেজ আইকন ক্লিক কৰক ইমেজ প্ৰপাৰ্টিজ উইন্ডো আহিছে যদি আপুনি এটা এক্সটাৰ্নেল ইমেজ দিব বিচাৰে আপুনি ইমেজৰ URL টো ইয়াত ভৰাব পাৰে
ইমেজ এটা আপলোড কৰিবলৈ মই ব্ৰাউজ ৰেপজিটৰিজ বুটামত ক্লিক কৰিম। ফাইল পিকাৰ টাইটলৰ সৈতে পপআপ উইণ্ড এখন আহিছে। আপলোড এ ফাইল ক্লিক কৰক। তেতিয়া চুজ ফাইল বা ব্ৰাউজ বুটামত ক্লিক কৰক আৰু আপোনাৰ মেচিনৰ পৰা ফাইলটো বাছক। এই ইমেজ লগতে কোড ফাইলছ লিংকত উপলব্ধ। আপুনি ইয়াক ডাউনলোড কৰি ব্যৱহাৰ কৰিব পাৰে। আপলোড দিছ ফাইল বুটামত ক্লিক কৰক। আমি বিৱৰণ লিখিম, দিছ ইজ দ্য ইনভলিউট অফ এ চাৰ্কল। শেষত ইমেজ ইনচাৰ্ট কৰিবলৈ ছেভ ইমেজ বুটামত ক্লিক কৰক। পাছৰ অপশ্যনটো হৈছে মিডিয়া যোগ কৰিবলৈ। ই হ'ব পাৰে এটা URL, ভিডিঅ' বা অডিঅ' ফাইল। পুনৰ ই হ'ব পাৰে এটা এক্সটাৰ্নেল URL বা আমাৰ মেচিনৰ পৰা আপলোড কৰিব পাৰি। পাছৰ অপশ্যনটো হৈছে মেনেজ ফাইলছ। আহক ইয়াক ক্লিক কৰোঁ। মেনেজ ফাইলছ অপশ্যনটো হৈছে ফাইলৰ ছেট এটা থাকিবলৈ যি আপুনি জমা আৰু দৰ্শিত কৰিব বিচাৰে। ই সংলগ্ন কৰিব পাৰে এছাইনমেণ্ট, ছাবমিছনছ, ৰিচোৰ্চ ফাইলছ ইত্যাদি। সিহঁতক এই কোৰ্চত অন্য যিকোনো ৰিচোৰ্চে ব্যৱহাৰ কৰিব পাৰে। মন কৰিব যে আমি এইমাত্ৰ আপলোড কৰা ইমেজটোও ইয়াত আছে। এই পপআপ বক্সৰ বাওঁফালে তিনিটা আইকন আছে। প্ৰথমটো হৈছে ফাইল পিকাৰ। আহক ইয়াত ক্লিক কৰোঁ। ইয়াত অপশ্যনছ আছে চাবলৈ চাৰ্ভাৰ ফাইলছ, ৰিচেণ্ট ফাইলছ ইত্যাদি। চাৰ্ভাৰ ফাইলছ হৈছে কোৰ্চত ক'ৰবাত ব্যৱহৃত হোৱা ফাইলছ আৰু পুনৰ ব্যৱহাৰ কৰিব পাৰি। মই ইয়াক এতিয়াৰ বাবে X আইকনত ক্লিক কৰি বন্ধ কৰিম। পাছত আমি ক্ৰিয়েট ফোল্ডাৰ আইকন ক্লিক কৰিম, যি হৈছে দ্বিতীয় আইকন। নিউ ফোল্ডাৰ নেম ফিল্ডত আহক লিখোঁ এছাইনমেণ্টছ। তেতিয়া এছাইনমেণ্টছ ফোল্ডাৰত ক্লিক কৰক ইয়াক খুলিবলৈ। মই মোৰ ফাইলক এছাইনমেণ্টছ ফোল্ডাৰৰ ভিতৰলৈ ড্ৰাগ কৰিম। এতিয়া এইমাত্ৰ আপলোড কৰা ফাইলটোত ক্লিক কৰক। এই পপআপত অপশ্যন আছে ফাইল নাম আৰু লেখকক মডিফাই কৰিবলৈ আৰু লগতে ফাইলটো ডাউনলোড বা ডিলিট কৰিবলৈ। মই একো সলাব নিবিচাৰোঁ, গতিকে মই পপআপৰ তলত কেনচেল বুটামত ক্লিক কৰিম। এতিয়া টিউটৰিয়েলটো ৰখাওক আৰু এই সৰু অনুশীলনীটো কৰক। এটা ফোল্ডাৰ ৰেফাৰেন্স মেটেৰিয়েল বনাওক। নিশ্চিত কৰক যে ফোল্ডাৰটো ফাইলছ ফোল্ডাৰৰ ভিতৰত আছে আৰু সাব ফোল্ডাৰ এছাইনমেণ্টছৰ ভিতৰত নাই। ফাইল তিনিটা আপলোড কৰক। আপুনি সিহঁতক এই টিউটৰিয়েলৰ কোড ফাইলছ লিংকত পাব। আপুনি এই অনুশীলনীটো সম্পূৰ্ণ কৰাৰ পাছত টিউটৰিয়েলটো পুনৰ চলাওক। আপোনাৰ ফাইল মেনেজাৰত এতিয়া দুটা ফোল্ডাৰ আছে, এছাইনমেণ্টছ আৰু ৰেফাৰেন্স মেটেৰিয়েল নামৰ। আৰু involutes-img1.png নামৰ আন এটা ফাইল। ওপৰত সোঁফালে X আইকনত ক্লিক কৰি পপআপ উইণ্ড বন্ধ কৰক। ফৰমেট কৰা অপশ্যনৰ পাছৰ ছেট হৈছে আণ্ডাৰলাইন, ষ্ট্ৰাইক থ্ৰু, ছাবস্ক্ৰিপ্ট আৰু ছুপাৰস্ক্ৰিপ্ট। এলাইন আৰু ইনডেণ্ট অপশ্যনে ইয়াক অনুসৰণ কৰে। এইবোৰে অন্য যিকোনো টেক্সট এডিটৰৰ দৰে কাম কৰে। আহক পাছৰ অপশ্যনটো ব্যৱহাৰ কৰিবলৈ শিকোঁ, যি হৈছে ইকুৱেশ্যন এডিটৰ। মই এই বাক্যক এটা সমীকৰণৰ সৈতে যোগ কৰিব বিচাৰোঁ, গতিকে মই ইকুৱেশ্যন এডিটৰ আইকনত ক্লিক কৰিম। তেতিয়া সমীকৰণটো লিখিবলৈ ইকুৱেশ্যন এডিটৰ ব্যৱহাৰ কৰক। সমীকৰণ লিখিবলৈ লেটেক্স ব্যৱহাৰ কৰাৰ বিষয়ে সবিশেষ এডিশ্যনেল ৰিডিং মেটেৰিয়েল লিংকত আছে। সমাপ্ত হ'লে ছেভ ইকুৱেশ্যন বুটামত ক্লিক কৰিব। ইনচাৰ্ট কেৰেক্টাৰ, ইনচাৰ্ট টেবুল আৰু ক্লিয়াৰ ফৰমেটিং অপশ্যনে অন্য যিকোনো টেক্সট এডিটৰৰ দৰে কাম কৰে। পাছৰ অপশ্যন দুটা হৈছে আনডু আৰু ৰিডু। এই দুটা সক্ৰিয় হয় যেতিয়া কোনো ছেভ নকৰা টেক্সট থাকে। ইয়াৰ পাছত আমাৰ এক্সেচিবিলিটিৰ বাবে দুটা অপশ্যন আছে,
প্ৰথম আইকনক কোৱা হয় এক্সেসিবিলিটি চেকাৰ, দ্বিতীয়টো হৈছে স্ক্ৰিন ৰিডাৰ হেল্পাৰ। এক্সেসিবল ৱেবছাইটছ আৰু এই অপচনৰ বিষয়ে সবিশেষ এডিশনেল ৰিডিং মেটেৰিয়েল লিংকত উপলব্ধ। শেষৰ অপচন হৈছে এডিটৰ ভিউৰ পৰা HTML কোড ভিউ লৈ টগল কৰা। ইয়াক ব্যৱহাৰ কৰিব পাৰি ইমেজ, ভিডিঅ', PPT, ইণ্টাৰেক্টিভ কণ্টেণ্ট ইত্যাদিক এম্বেড কৰিবলৈ। টগল HTML পুনৰ ক্লিক কৰক। ই আমাক সাধাৰণ এডিটৰ ভিউ লৈ ঘূৰাই আনিব। মই টেক্সটক বৰ্ণনাৰ বাবে বোল্ড, ইটালিক্স আৰু লিষ্ট অপচনছ ব্যৱহাৰ কৰি ফৰমেট কৰিছো। আপোনাৰ কণ্টেণ্টৰ বাবেও তেনেদৰেই কৰক। যেতিয়া আপুনি ফৰমেট কৰি শেষ কৰিব, তললৈ স্ক্ৰল কৰিব আৰু সেভ এণ্ড ডিছপ্লে বুটামত ক্লিক কৰিব। আমি এতিয়া মডুলৰ পৰা লগ আউট কৰিব পাৰোঁ। এনেদৰে ষ্টুডেণ্ট প্ৰিয়া সিনহাই এই পৃষ্ঠাটো চাব। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। আহক মূলভাৱ চাওঁ। এই টিউটৰিয়েলটোত আমি শিকিলো মডুলত ৰিচোৰ্চেছ, কোৰ্চ মেটেৰিয়েল যোগ কৰিবলৈ, ডিফল্ট টেক্সট এডিটৰত ফৰমেটিং অপচনছ। আপোনাৰ বাবে আন এটা অনুশীলনী হৈছে বেচিক কেলকুলাছত এটা নতুন ফোল্ডাৰ ৰিচোৰ্চ যোগ কৰক। ফাইল মেনেজাৰৰ পৰা ৰেফাৰেন্স ফাইলছ যোগ কৰক। সবিশেষৰ বাবে এই টিউটৰিয়েলৰ এছাইনমেণ্ট লিংক চাওক। তলৰ লিংকৰ ভিডিঅ'টোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায়। অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক। স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক। সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফৰামত পোষ্ট কৰক। স্পোকেন টিউটৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ। এই স্ক্ৰিপ্টটো প্ৰিয়ংকাই অৱদান দিছে। মই মৌচুম হাজৰিকাই আপোনালোকৰ পৰা বিদায় লৈছো। সংযোগ কৰাৰ বাবে ধন্যবাদ।